হ্যালো বন্ধুসকল, বন্ধুসকল, অসম আৰক্ষীৰ পৰা এইটো নতুন আপডেট বুলি ক'ব পাৰোঁ। কাৰণ চ' যোৱা 2017 চনত যিটো নেকি ইউবিত ইণ্টাৰভিউ হৈছিলে, চ' সেইটো তুলনাত এইটো বহুত ডিফাৰেঞ্চ। চ' বহুত নিয়ম নীতি চেঞ্জ কৰিছে। চ' তাৰ বাবে ফ্ৰেণ্ডছ আজি ভিডিঅ'টো আনিছোঁ। চ' যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কৰিব, আৰু লগতে যিয়ে চেনেলত প্ৰথম ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ফ্ৰেণ্ডছ আৰু ছাইডত থকা বেল আইকনটো অল প্ৰেছ কৰি দিব। তেন্তে ফ্ৰেণ্ডছ, কি নতুন আপডেট? চ' মই আজি এইটো দেখুৱাম। চ' ফ্ৰেণ্ডছ, যোৱাবাৰ আপুনি যদি কোৱালিফিকেশ্যন কৰিছে অৰ্থাৎ ফিজিকেল ডকুমেণ্ট অল তোমাৰ কমপ্লিট হৈছে, চ' ৰানিং পাছ কৰিলে, লং জাম্প পাছ কৰিলে, চ' যদি কোৱালিফাই হৈছে ৰানিং আৰু লং জাম্প, তেন্তে ফ্ৰেণ্ডছ এটা শ্লিপ দিছিলে, অনলি এডমিটত শ্লিপ বুলি সেইটো ক'লে ভুল হ'ব। চ' যোৱাবাৰ এডমিটটোত এটা ষ্টাম্প মাৰি দিছিল আৰু লিখি দিছিল কোৱালিফাই বুলি, ফিজিকেল কোৱালিফাই। চ' সিবাৰৰ তুলনাত এইবাৰটো বহুত ডিফাৰেঞ্চ। এইবাৰতো বঢ়িয়াকৈ দিছে এটা শ্লিপ, চ' শ্লিপখন বঢ়িয়াকৈ দিছে। চ' আৰু ফ্ৰেণ্ডছ, যোৱাবাৰ যিসকল পাছ কৰিছিল বা কিমান ছেকেণ্ডত আহিছে, কিমান লং জাম্প মাৰিছে, সেইটো তাৰ পিছদিনা এটা বৰ্ডত এটা চাৰ্টত লিখি দিছিল যে ইমান দৰ লঙে ইমান বেছে, চ' ইমান দৰ লঙে ইমান বেছে। চ' যোৱাবাৰতকৈ এইবাৰৰ এইটো বহুত ভাল হৈছে, এইটো বহুত ডিজিটেল হৈছে। চ' এইবাৰ এটা অল এটা ফৰ্মে ক'ব পাৰোঁ, চ' ষ্টেটাছে ক'ব পাৰি। চ' এইটোত ডিটেইলছ দি দিছে, চ' আপোনাৰ এপ্লিকেশ্যন নাম্বাৰ কিমান, চ' ৰল লং কিমান, সকলোৱে দিছে ফ্ৰেণ্ডছ, ফাদাৰ্ছ নেম, আপোনাৰ ডেট অফ বাৰ্থ, আপুনি পাৰফৰ্মেঞ্চ কি আছিল, ইউ বি এ বি, কাষ্ট, সকলোৱে বঢ়িয়াকৈ দিছে। চ' আপুনি কিমান কিমান টাইমত আহিল, আপুনি কি, আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন কি, সকলোৱে ডিটেইলছ দিয়া আছে ফ্ৰেণ্ডছ এইটোত। চ' এইবাৰৰ যিটো কোৱালিফাই শ্লিপ, চ' এইটো বহুত ভাল আগৰ তুলনাত। চ' হাইট দি দিছে, চ' ৰিজাল্ট কি হৈছে, চ' ইয়াতো ৰিজাল্টটো দি দিছে আপোনাৰ, চ' ৰিজাল্টটো দি দিছে ফ্ৰেণ্ডছ ইয়াত, চ' কোৱালিফাই বুলি। আৰু ফ্ৰেণ্ডছ ইয়াত মেডিকেল টেষ্টটোও দিছে ফ্ৰেণ্ডছ, মেডিকেল টেষ্ট এইটো আপুনি কোৱালিফাই হ'লে এনেধৰণৰ আহিব। আৰু পাৰ্চনেল ইলিজিবিলিটি টেষ্ট ফ্ৰেণ্ডছ, আপোনাৰ কিমান ডিষ্টেঞ্চ, কিমান ৰানিং কৰিছে, চ' এইটো এটা ছোৱালীৰ হয়, চ' গাৰ্লছৰ হয়। চ' এইটো ডিষ্টেঞ্চ দি দিছে ইয়াত 1600 মিটাৰ। চ' আৰু দিছে ফ্ৰেণ্ডছ আপোনাৰ যিটো RFID যিটো টেক নং, চ' এইটো 216 আছিল এইজনী ছোৱালীৰ। চ' বেটছ নং আছিল ইমান, চ' ইয়াতে লিখি দিছে বেটছ নং, LFC কমপ্লিটেড। চ' কিমান টোটেল তেওঁৰ টাইমটো কিমান আছিল, চ' ছোৱালীবিলাকৰ 1600 মিটাৰে হয়, চ' 8 মিনিটত আহিব পাৰিলে তেওঁ কোৱালিফাই। চ' তেওঁৰ টাইম টেকেন লাগিছিল ফ্ৰেণ্ডছ 7 মিনিট 8 ছেকেণ্ড। আৰু মাৰ্কছ পাইছে ফ্ৰেণ্ডছ তেওঁ 12.40, প্ৰায় 13 মাৰ্কছে পাব ধৰিছে। চ' নেক্সট দিছে ফ্ৰেণ্ডছ ফিজিকেল ইলিজিবিলিটি টেষ্ট লং জাম্প, ফ্ৰেণ্ড তেওঁ লং জাম্পত ইয়াত থাকে কি, জাম্প 3 চান্স থাকে ফ্ৰেণ্ডছ, ওৱান্স ফাৰ্ষ্টত তেওঁৰ হয় 264 চেণ্টিমিটাৰ, ফাৰ্ষ্টত তেওঁৰ জাম্পটো আছিল, আৰু ছেকেণ্ডটো আছিল 241, আৰু ফ্ৰেণ্ডছ ইয়াৰ পাৰফৰ্ম ঠিকেই আছিল। চ' ফাৰ্ষ্টতটোৱে ই বেছি আহিছে, চ' 264 চেণ্টিমিটাৰ। চ' তেওঁ 264 চেণ্টিমিটাৰ মাৰিছে, চ' তেওঁ পাইছে 10.83 মাৰ্কছ। চ' ফ্ৰেণ্ডছ কিছুমান ফ্ৰেণ্ডে কৈ থাকে যে মই যদি ফাৰ্ষ্টত 16 ফুট মাৰোঁ, ছেকেণ্ডত যদি 14 ফুট মাৰোঁ, থাৰ্ডত যদি মই 12 ফুট মাৰোঁ, তেন্তে কোনটো ল'ব, চ' কোনটোত তেওঁলোক ছিলেকশ্যন কৰিব, অৰ্থাৎ কোনটোত তেওঁক মাৰ্কছটো দিব। চ' ফ্ৰেণ্ডছ সেইটো হ'ব, আপুনি 3টা জাম্পৰ যিটো তোমাৰ ৰং নহাকে, তুমি যিটোত নেকি হায়েষ্ট আহিছা, চ' সেইটোৱে ধৰিব। চ' তুমি যদি এক্সিডেণ্ট পোৱা, এক্সিডেণ্টে ধৰিব, এণ্ড লাষ্টত দুটাত তুমি যিয়ে মাৰা, চ' ফাৰ্ষ্টত নহয়, চ' যিটো তুমি হায়েষ্ট আহিবা, চ' সেইটোৰ মাৰ্কে আপোনাক দিব। চ' 3টা চান্স থাকিব, কোনো টেনশ্যন লোৱাৰ কোনো কাৰণ নাই, ফ্ৰী ব্ৰেইনত মাৰিব, চ' আপোনালোক এক্সিলেণ্ট পাব। চ' ফ্ৰেণ্ডছ তেওঁৰ আৰু ফ্ৰেণ্ডছ তলত দিছে এক্সট্ৰা কাৰিকুলাম এক্টিভিটিজ কেটেগৰিজ ষ্টেটাছ। চ' ফ্ৰেণ্ডছ তেওঁৰ কোৱালিফিকেশ্যন আছিল 10, তেওঁৰ পাৰ্চেণ্টেজো দি দিছে ফ্ৰেণ্ডছ ইয়াত 45.50 ছাবমিট কৰিছে, আৰু কোৱালিফাই পাৰ্চেণ্টেজ ফ্ৰেণ্ডছ তেওঁৰ যিটো হায়েষ্ট কোৱালিফিকেশ্যন সেইটো আছিল তেওঁৰ ফ্ৰেণ্ডছ 12 পাছ। চ' ফ্ৰেণ্ডছ তেওঁৰ পাৰ্চেণ্টেজো ইয়াত দি দিছে 36 আৰু ছাবমিটেড কৰি দিছে। চ' ফ্ৰেণ্ডছ তেওঁ পাইছে টোটেল মাৰ্কছ পাইছে ফ্ৰেণ্ডছ 23.23, চ' 23 মাৰ্ক পাইছে। চ' ফ্ৰেণ্ডছ যোৱা বছৰৰ তুলনাত এইবাৰ বহুত ভাল কৰিছে, বহুত ডিজিটেল কৰিছে। এনেধৰণে কৰিব লাগে যাতে
নিজে মই ৰানিং কৰিলোঁ, নিজে নিজে লং জাম্প দিলোঁ। চ' নিজে যদি ৰিজাল্টটো হাতত লৈ আহিব পাৰোঁ বহুত ভাল লাগে। চ' বহুত ভাল লাগে। চ' ফ্ৰেণ্ডছ এইবাৰ বহুত ভাল কৰিছে। যোৱাবাৰ অনলি এটা দিছিল এডমিটতে কোৱালিফাই বুলি, এটা ছিগনেচাৰ আৰু কোৱালিফাই লিখি দিছিল। চ' যোৱাবাৰ তুলনাত এইবাৰ বহুত ভাল, বহুত ভাল। আৰু যোৱাবাৰ ফ্ৰেণ্ডছ যিটো নেকি তেওঁলোক যিটো লং জাম্প আছিল, ৰানিং আছিল, সেইটো নেক্সট দিনাহে এইটো বৰ্ডত এটা লিখনি দিছিল। চ' কোনে কিমান বেছে। চ' ফ্ৰেণ্ডছ যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কৰিব। চ' ফ্ৰেণ্ডছ আজিলৈ ইমানেই। জয় অসম, জয় হিন্দ।